হেলথ ইন্সুরেন্স পলিসি থকা রোগীসকলৰ বাবে সুখবর। সেন্ট লুকস হস্পিটালত ক্যাশলেস চিকিৎসা সেবা আরম্ভ। স্বাস্থ্য আর চিকিৎসা সেবার ক্ষেত্র অভিজ্ঞ চিকিৎসকর জড়িয়ে উন্নতমানের চিকিৎসা সেবা প্রদান করে অহা রাজ্যের এখন উল্লেখনীয় চিকিৎসালয়ের নাম সাবুয়া সেন্ট লুকস হস্পিটাল। এই হস্পিটালত এতিয়ারে পৰা আরম্ভ হল ক্যাশলেস লেনদেনের জড়িয়ে চিকিৎসা সেবা, যার জড়িয়ে SBI জেনারেল ইন্সুরেন্স আর আদিত্য বিড়লা হেলথ ইন্সুরেন্স পলিসি হোল্ডারসকলে এতিয়ার পৰা লাভ করব ক্যাশলেস চিকিৎসা সেবা। ইয়াৰ উপৰি সময়ে সময়ে হস্পিটালৰ আমন্ত্ৰণ মৰ্মে বহুকেইটা বিভাগত দেশৰ আগশাৰী চিকিৎসালয়ৰ অভিজ্ঞ চিকিৎসক উপস্থিত থাকি জটিল ৰোগত আক্ৰান্ত ৰোগীসকলক চিকিৎসা প্ৰদান কৰি অহাৰ সমান্তৰালভাৱে প্ৰতি সপ্তাহৰ বুধ আৰু শুক্ৰবাৰে পুৱা 9 বজাৰ পৰা 11:30 বজালৈ যথেষ্ট অভিজ্ঞতাৰে পুষ্ট কাৰ্ডিঅলজি বিভাগৰ অভিজ্ঞ চিকিৎসক ডাক্তৰ সঞ্চিতা মজুমদাৰ আৰু সোমবাৰৰ পৰা শনিবাৰ পৰ্যন্ত প্ৰতিদিনে 1 বজাৰ পিছত জেনেৰেল সার্জারির অভিজ্ঞ শৈল চিকিৎসক ডাক্তর ধ্রুবজ্যোতি গগৈ উপস্থিত থাকি রোগীসকলক চিকিৎসা সেবা প্রদান করিব। এই ক্ষেত্রত প্রয়োজন অনুসরি রোগীসকলে সেন্ট লুকস হাসপাতালত যথা সময়ত উপস্থিত থাকি অথবা 8822455808, পুনৰ কৈছো 8822455808 নম্বৰত যোগাযোগ কৰি নিজৰ নাম পঞ্জীয়ন কৰিব পাৰে। নমস্কাৰ, সেন্ট লুকস হস্পিটালৰ পৰা সকলোকে আমি ধন্যবাদ জনাইছোঁ আপোনালোকৰ ইয়ালৈ অহাৰ বাবে। আমি কেইটামান কথা ক'বৰ কাৰণে, আপডেট দিবৰ কাৰণে আপোনালোকে ইয়াক নিমন্ত্ৰণ কৰিছোঁ। প্ৰথম কথা হ'ল, আমি ৰাইজৰ সুবিধাৰ্থে SBI ইঞ্চুৰেঞ্চ যিবিলাকৰ আছে তাত যিসকলৰ ৰোগী সেৱা এত চাব দেখা কৰিব পাৰিব। দ্বিতীয় কথা, আদিত্য বিৰলা আৰু অন্যান্য কিছুমান আমাৰ ডাক্তৰৰ সুবিধা আছে, ধ্ৰুৱজ্যোতি গগৈ ছাৰ আৰু এছ মজুমদাৰ, আৰু ইয়াত কেনেধৰণৰ সুবিধা পাব, কেনে বেমাৰ চোৱা হ'ব বা ৰোগীসকলে কেতিয়া চোৱা চিতা কৰিব, সকলো কথা ক'বৰ কাৰণে মই ৰবি পাণ্ডাক অনুৰোধ জনাইছোঁ। নমস্কাৰ, মই আপোনাক কিছুমান আপডেট দিব বিচাৰিছোঁ। সেন্ট লুকস হস্পিটেলত এতিয়া আপোনালোক কেচলেছ ফেচিলিটিটো ল'ব পাৰিব। যেনেকৈ আমাৰ দুটা কাৰেণ্টলি আমাৰ দুটা ইঞ্চুৰেঞ্চ কোম্পানীৰ লগত টাই আপ হ'ল, এটা হ'ল আপোনাৰ SBI জেনেৰেল ইঞ্চুৰেঞ্চ আৰু এটা হ'ল আদিত্য বিৰলা হেলথ ইঞ্চুৰেঞ্চ। এইকেইটা কাৰ্ড থকা মানুহ যিখিনি আমাৰ ইয়াত আহি মানে কেচলেছ ফেচিলিটিটো ল'ব পাৰিব। এইটো সুবিধা আমি নতুনকৈ ষ্টাৰ্ট কৰিছোঁ আৰু আমি ট্ৰাই কৰি আছোঁ আৰু কিছুমান হেলথ ইঞ্চুৰেঞ্চ কোম্পানীৰ লগত টাই আপ কৰিব পাৰিম বুলি। ছেকেণ্ডলি, মই আৰু দুটামান আপডেট দিব বিচাৰোঁ। যেনেকৈ আমাৰ কাৰ্ডিঅ'লজি ছাৰ্ভিচ আমি ষ্টাৰ্ট কৰিছোঁ, ডক্টৰ সঞ্জিতা মজুমদাৰ তেওঁ ডিব্ৰুগড়ৰ পৰা আমাৰ ইয়ালৈ আহে বুধবাৰ আৰু শুক্ৰবাৰ। তেওঁক আপুনি ইয়াত পাব 9:30 পৰা 11:30 কাৰ্ডিঅ'লজি ডক্টৰক। তাৰ বাহিৰে আমাৰ ধ্ৰুৱজ্যোতি গগৈ ছাৰ আছে, তেওঁ জেনেৰেল ছাৰ্জন হয়, লেব চাৰ্জাৰী কৰে। তেওঁক আপুনি প্ৰায় 1 বজাৰ পিছত পাব আমাৰ ইয়াত, তেওঁক সোমবাৰৰ পৰা শনিবাৰলৈকে আপুনি পাব। বুঝতে আৰু কিবা পাছত আমাৰ আগতে ইয়াত কাৰ্ডিঅ'লজি ডিপাৰ্টমেণ্ট আছিলে যদিও ইয়াত তেনেকৈ স্থায়ী বিভাগ আছিলে, গতিকে আমি এই দুগৰাকী ডাক্তৰক আমি অনা ব্যৱস্থা কৰিছোঁ। লগতে SBI ইঞ্চুৰেঞ্চৰ আমাৰ ইয়াত ব্যৱস্থা নাছিলে আৰু আদিত্য বিৰলাৰ ইঞ্চুৰেঞ্চৰ এটা সুযোগ আমাৰ দিয়া নহৈছিলে, কিন্তু ইয়াৰ এটা সুযোগ দিয়া হৈছে, ব্যৱস্থা কৰা হৈছে। ৰোগীসকলে যদি কাৰোবাৰ SBI ইঞ্চুৰেঞ্চ আছে বা আদিত্য বিৰলাৰ ইঞ্চুৰেঞ্চ আছে তেনেহ'লে ইয়াৰ গোটেইখিনি ৰোগী চোৱাৰ ব্যৱস্থা কৰা হ'ব আৰু যিখিনি সুবিধা ইয়াৰ গোটেইখিনি পোৱাৰ ব্যৱস্থা কৰা হ'ব। ৰোগী আৰু আমাৰ যি দুজন ডাক্তৰ আহিব এই বিষয়ে আকৌ পুনৰাই কৈ দিয়া ভাল পাম। মই প্ৰথমৰ ডক্টৰৰ কেইজনী ডিটেইলছটো দি দিব বিচাৰোঁ। যিজন আমাৰ কাৰ্ডিঅ'লজিষ্ট হ'ব তেওঁ হ'ল ডক্টৰ সঞ্জিতা মজুমদাৰ। হাৰ্টৰ যাৰ বেমাৰ থাকে হাৰ্ট ৰিলেটেড, তেওঁলোকক আমাৰ ডক্টৰ সঞ্জিতা মজুমদাৰক দেখাই ল'ব পাৰিব। ইক' ECG এইবিলাক তেওঁ ভালকৈ চাব পাৰিব। আৰু তাৰ বাহিৰে ধ্ৰুৱজ্যোতি ছাৰৰ বিষয়ত মই অলপ কৈ দিব বিচাৰিছোঁ। তেওঁ জেনেৰেল ছাৰ্জন হয়, লেপ্ৰস্কপি ছাৰ্জন হয়। তেওঁ আমাৰ ইয়াত জেনেৰেল ছাৰ্জাৰীবিলাক আৰু লেব ছাৰ্জাৰীবিলাক কৰে, গল্ড ব্লাডাৰ, এপেণ্ডিক্স, এনেকৈ যি ধৰণৰ ছাৰ্জাৰীবিলাক থাকে মানে সেইখিনি তেওঁ কৰি দিয়ে আৰু বহুত আমি কম ৰেটত কৰি আছোঁ এইখিনি বস্তু, পেকেজত আমি দি আছোঁ। গতিকে আপুনি কিবা আপোনাৰ এনকোৱাৰী থাকে বা কিবা এটা জানিব বিচাৰে, ইয়াৰ পাছতো আমি আপোনালোকক নিমন্ত্ৰণ কৰি আমাৰ আয়ুষ্মানৰ কাৰ্ড আমাৰ হৈ আছে, গতিকে আৰু যদি আমাৰ আঁচনি চৰকাৰ আঁচনি যদি সুবিধা পোৱা যায় এই গোটেইখিনি জনোৱা হ'ব ইয়াৰ পাছতে। আৰু এই কথাখিনি ক'বৰ কাৰণে আপোনাক আজি ইয়াত নিমন্ত্ৰণ কৰিলোঁ। ধন্যবাদ। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাত লাইভ।